গোপিনী সকলে শুনিলে কি হল গকু লৰ গোপিনী Bye.
Or pile mon,
এতিয়া গোপিনী সকল আহি ৰাস মঞ্চ ভৰি থাকিব নাপায় গোপী হব হে যোৱা গৈ নিজ গৃহলৈ সেৱা কৰা ইয়াত নাথাকিবা গৃহতে কৃষ্ণ পাবা গৈ গৃহতে কৃষ্ণ পাবা গৈ গোপী হব হে তোমালোকে ঘৰটো যদি কৃষ্ণক বিচৰা কৃষ্ণক তোমালোকে আত্মাক পাবা তেতিয়া গোপিনীসকল আপোনালোকে জানে আকুৰ গুজ প্ৰভু কদাপিতো হ'ব নোৱাৰে আমি তোমাক এই নাযাওঁ কাৰণ তুমিহে আমাক বৃন্দাবনলৈ আনিলা কৃষ্ণে কৈছে কটা মইতো তোমালোকক বৃন্দাবনলৈ মাতি অহা নাই কাৰণ তুমি ইমান সুললিত ফুৰে বংশী বজাইছা বাঁহী বজাইছা মুৰুলী বজাইছা আমাৰ মন প্ৰাণ জীৱন যৌৱন তোমাৰ চৰণত নিবেদন হৈছে আমি তুমি অবিহনে আৰু কলৈকো যাব নোৱাৰোঁ তেতিয়া গোপিনীসকলে কৃষ্ণক কৈছে তুমি কিয় বাঁহী বজাইছিলা তুমি যদি বাঁহী নবজালাহেঁতেন আমি বৃন্দাবনলৈ নাহিলোহেঁতেন বাঁহী মাতে মলিয়া কৰিলা কলিয়া কৰিলা কলিয়া ঘৰতো নবহে ম ঘৰতো নবহে ম হাৰ পাই মাজ ৰাতি শুনো আমি কাণ পাতি হাৰ পাই মাজ ৰাতি শুনো আমি কাণ পাতি লৰি আহি পাইলো বৃন্দাবন লৰি আহি পাইলো বৃন্দাবন বাঁহী মাতে বলিয়া কৰিলা কলিয়া কৰিলা নবহে ম ঘৰতো নবহে ম হাৰ পাই মাজ ৰাতি শুনো আমি কাণ পাতি হাৰ পাই মাজ ৰাতি শুনো আমি কাণ পাতি লৰি আহি পাইলো বৃন্দাবন লৰি আহি পাইলো বৃন্দাবন এতিয়া ভগৱন্তই তেতিয়া ভকতৰ প্ৰাৰ্থনাত সন্তুষ্ট হ'ল আৰু তেতিয়া গোপিনীসকলে কৃষ্ণক বেহি ধৰিলে ভগৱন্তই ভকতৰ মনোবাঞ্ছা পূৰ্ণ কৰিলে আজি চাপৰিটো কিন্তু কম হৈছে আপোনালোকৰ চাপৰি কাৰণ সেই সময়ত আজিৰ পৰা সহস্ৰ বছৰ আগত আপোনালোকে ইয়াতকৈও হিয়া জোৰাই উজাই উজাই চাপৰি বজাইছিলে সেইকাৰণে গোবিন্দ নাচিছিলে চাপৰি বজাই গোপি চাপৰি বজাই চাপৰি ৰসেৱে চেৱে নাচে যদুৰাই চাপৰি বজাই গোপি চাপৰি বজাই চাপৰি বজাই চাপৰি ৰসেৱে চেৱে নাচে যদুৰাই আপোনালোকৰ দৰে গোপিনীবিলাক মণ্ডলাকাৰ হ'ল অৰ্থাৎ ঘূৰণীয়া হ'ল কৃষ্ণক মাজত লৈ ল'ব লাগিব ন কাৰণ কৃষ্ণ হৃদয়ৰ মণি কৃষ্ণ নয়নৰ মণি কৃষ্ণ ভকতৰ ধন এতিয়া গোপিনীসকলে কি কৰিলে ভৈলন্ত মণ্ডলাকাৰৰ হাতে গ'লে ধৰি হবে বোলে মোকেহে আলিঙি আছে হৰি হ'ব সমস্তজনে ইগৰাকীয়ে সিগৰাকীয়ে আলিঙি আছে বুলি ভাবি কৃষ্ণই আলিঙি আছে বুলি ভাবি ভগৱন্তৰ লগত লীলা কৰিলে এ মহ নমালি ৰৈ ৰৈ ধেমা